নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদটো ময়ো সুন্দৰকৈ আছোঁ আৰু এতিয়া জেগাখিনি চাগে আপোনালোকে অকণমান অকণমান ধৰিব পাৰিছেনে এতিয়া কালি আপোনালোকক কৈছিলোঁ যে মই শংকৰদেৱ লম্ভা চাবলৈ যাম বুলি আৰু এতিয়া সেই জেগাখিনি পাই গৈছোঁহি আৰু এইফালে ইয়াৰ শিৱ মন্দিৰ এইফালে ইয়াত দেখা পাইছেই আৰু এই অকণমান আগত আছে বাৰু গছজোপা একদম আপোনালোকক অকণমান জুম কৰি দেখাইছোঁ এই তাত হয় তাত হৈছে বহুত মানুহ আহিছে গতিকে এহ মই ভাবিছোঁ আপোনালোকক সুন্দৰকৈ তালৈ গৈ পেলাই দেখাওঁ আপোনালোকে কেনেকুৱা পালে সেইটো মোক ক'ব মানে ভয়ো লাগি আছে সেইখিনি জেগালৈ যোৱাৰ পিছত বা কি হয় কি নহয় সকলোখিনি বাৰু আপোনালোকক দেখামেই তথাপিতো আপোনালোকৰ কাৰণে আহিছোঁ জেগাখিনিলৈ ধুনীয়াকৈ দেখাম আৰু শংকৰদেৱনো কেনেকৈ লম্ভিছে কি যে দিনকাল আহিলেও কৃষ্ণ কৃষ্ণ সেইকাৰণে নিজেই আহিলোঁ আৰু আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় সেইকাৰণে আহিছোঁ গতিকে বৈ লওক আপোনালোকক সুন্দৰকৈ তাত গৈ পেলাই দেখাই আছোঁ আৰু

কৃষ্ণ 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 প্ৰভু ঈশ্বৰ প্ৰভু ঈশ্বৰ কোন আহিলে কি হল আপোনাৰ কি হল প্ৰভু ঈশ্বৰ কি হল আপোনাৰ এনেকে যে আপুনি এতিয়া আপোনাক মই আমি কি কৰিব লাগে পৰাজয় পালনৰ আপোনাক কি কৰি আপোনাক হেৰি কৰিব লাগিব মই আমি ত্ৰুতি প্ৰাৰ্থনা কৰি কেনেকে আপোনাক হেৰি কৰিব লাগিব নহয় বহুত হৈ গল মই আবিৰভাৱ আৱিৰ্ভাৱ হব কাৰণে মই বাধ্য হৈ গলো হয় হয় দুষ্ট দমন শান্ত পালন কাৰণে মই আৱিৰ্ভাৱ হৈছো উপায়হীন হৈ গলো মই উপায়হীন হৈ গলো কৃষ্ণ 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 প্ৰভু শংকৰণ কৃষ্ণ আমি আপোনাক কিদৰে সন্তুষ্ট কৰিব লাগে কি কৰিব লাগে আপুনি আজ্ঞা দিলে আপুনি যেনেধৰণে আজ্ঞা দিয়ে সেইদৰে আপোনাক আমি ত্ৰুটি পাৰ্না কৰি আপোনাক কৰিম এতিয়া কি কৰিব লাগে আপুনি কৰক আমাক আজ্ঞা দিয়ক সোতৰ ঘিছে মোৰ প্ৰন্থাৰ পৰা কি দেখিছো মইতো কোৱা নাছিলো মই কোৱা নাছিলো মই কোৱা নাছিলো মই মই একতা দোলেৰে বান্ধি ৰাখিবলৈ কৈছিলো মই একতা দোলেৰে

শংকৰ হেৰিৰ পৰা হয় নাই বাৰু ধ্বংস কৰি দিম মই সেই প্ৰভুশ্বৰ আমি আপোনাৰ ধ্বংস কৰি দিম কণ্ঠতে আছো প্ৰভুশ্বৰ সেইবোৰ যিবোৰ ওলাই আহিছে লৈ আহক আপোনাৰ পন্থতে আমি থাকিম বুলি আমি আপোনাৰ ওচৰতে কৈছো দেই মোৰ গোটেই গা পুৰিছে মই একদম পুৰা ৰব নোৱাৰিলো মই কিমান হেৰি হৈ গৈছে মানুহজন চক আপোনালোকক দেখুৱাইছো মই এতিয়া বৰ ডাঙৰ কথা হল এতিয়া আমি কিদৰে এতিয়া মোক হব লাগিব নহলে মই উল্টা কৈ দিম মই উল্টা কৈ দিম হয় হয় আপোনাৰ আপুনি যিদৰে কৈছে সেইদৰে বিলোচনা কৰি আপুনি ভায়ে ভাই কাজিয়া লাগিব ভায়ে ভায়ে কাজিয়া লাগিছে মই সকলোকে যা যা নিয়ম আছে সকলো নিয়ম পালিব কৈছিলো মই এতিয়া প্ৰভু ঈশ্বৰ

আৰু নিউজ এটা দেখিছো হয় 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 নিউজ এটা দেখিছো হয় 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 কেছ দিবলৈ আহি হয় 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 কেছ দিবলৈ আহি হয় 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 ওয়েন শপত ধুমাই হয় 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 প্ৰভু ঈশ্বৰ এতিয়া মই কৰি আছো হয় এতিয়া আপোনাক মই কৈ দিম মই মই এতিয়া মই ৰাইজ মাতি শংকৰ সংঘৰত ৰাইজক মাতি মই কথা আলোচনা কৰো একতা দোলেৰে বান্ধিব সন্তুষ্ট হয় সেইদৰে মই গৈ আপোনাৰ কথাখিনি কওঁগৈ অ আপুনি অ আপুনি অলপ ঠাণ্ডা হওক আপোনাক যিদৰে সন্তুষ্ট কৰিব সেইদৰে কৰিম আৰু ৰাইজ মই খেলত মই গোটাওগৈ গৈ মই আলোচনা বিলোচনা কৰো আপোনাৰ কথাখিনি জনাওঁ মই আপুনি অকণমান খন্তেক ধৈৰ্য ধৰক মই এতিয়া গৈ আছো আপোনাৰ পৰা দেই গৈ আছো আপুনি কিহৰ ৰাজনীতি চলি আছে হয় হয় সেইটো হয় মোৰ নামত কিহৰ ৰাজনীতি বন্ধ হব লাগিব এইবিলাক ৰাজনীতি হয় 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 সেইকেইটা কথা কব লাগিব ভাই ভাই কাজিয়া লগা বন্ধ হয় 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 আপুনি কোৱা কথাখিনি সকলোখিনি মই ক'মগৈ বিৱৰী এতিয়া মই নামঘৰলৈ যাওঁ নামঘৰত সকলো সংঘ দেই মিলা মিলিকে থাকিব মই কমগৈ আলোচনা বিচাৰ কৰিম এতিয়া মই আপোনাক গৈ আছো হয় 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 আপোনাৰ ওচৰলৈকে আহিম সকলো ৰাইজে আহি আপোনাকে ওচৰলৈ আহি আপোনাক সোধ পোছ কৰিমহি অভ্য আৰু এইখিনিতে এতিয়া মই আপোনালোকক এটা কথা কওঁ আপোনালোকেতো দেখা পালেই আপোনালোকে এতিয়া কওক এই যে আমাৰ ইয়াত কিবা কিবি বিতৰ্ক যে হৈ আছে আমাৰ অসমীয়াই অসমীয়াৰ ভিতৰতে এইবিলাক বিতৰ্ক যে হৈ আছে তাৰ পৰিণতিত আমাৰ এজন এজন ভিডিঅ' ক্ৰিয়েটৰে এইখিনি কৰিছে মানে অকণমান তেওঁ এই অভিনয়টোৰ যোগেদি আমাৰ ৰাইজলৈ এটা বাৰ্তা পঠাইছে যে এইবিলাক খোৱা কামোৰা কৰিব নালাগে আমি সকলোৱে যাতে মিলা প্ৰীতি হৈ থাকক সেইটোহে কথা আৰু বাকী হাঁহি উঠিছে বাৰু তেওঁ বেলেগ ধৰণৰ অভিনয় কৰিছে আৰু বাকী কি ক'ম এইটো অকল মনোৰঞ্জনৰ কাৰণেহে ভিডিঅ'টো বনোৱা গৈছে গতিকে